হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ আটা আৰু কলেৰে বনোৱা কেকৰ এটা ৰেচিপি লৈ আহিছোঁ। কেতিয়াবা ঘৰত খাবলৈ অনা কল অলপ বেছিকৈ পকি গ'লে খাবলৈ ভাল নালাগিলে এনেকৈ কলৰ কেক বনাই খাব পৰা যায়। আটা আৰু কলৰ এই কেকটো খাবলৈ টেষ্টি হোৱাৰ লগতে হেল্ডিও হয়। আশা কৰোঁ আজিৰ এই কেকৰ ৰেচিপিটো আপোনালোকে ভাল পাব। তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আমাৰ চেনেলটো যদি আগতে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকক ৰিকুৱেষ্ট কৰিলোঁ। আৰু আগলৈ আমাৰ চেনেলত দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। কলৰ কেক বনাবলৈ মই ব্যৱহাৰ কৰা বস্তুখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে এয়া মই এটা কেক বনাবলৈ ষ্টীলৰ বাতি লৈছোঁ। বাতিটোত অলপ অলপ বাটাৰ ব্ৰাছ এডালেৰে সানি ল'ম। আপোনালোকে বাটাৰৰ ঠাইত ইয়াতে ৰিফাইন তেল অলপ ব্যৱহাৰ কৰিবও পাৰে। বাটাৰখিনি ভালদৰে সানি লোৱাৰ পিছত অলপ অলপ ময়দা বাতিটোত ছটিয়াই লৈছোঁ। এতিয়া বাতিটো এইদৰে অলপ ঘূৰাই ঘূৰাই দিলে ময়দাখিনি বাতিটোৰ চাৰিওফালে ভালদৰে লাগি ধৰিব। এয়া চাওক ময়দাখিনি ভালদৰে লাগি ধৰিছে। এতিয়া এই বাতিটো ৰাখি দিম। এয়া দুটা পকা কল লৈছোঁ। আগতে কলকেইটাৰ বাকলিখিনি এৰুৱাই ল'ম। এইটো মই মালভোগ কল লৈছোঁ। আপোনালোকে ইয়াতে জাহাজী বা বেলেগ কল ল'বও পাৰে। কলকেইটাৰ বাকলিখিনি এৰুৱাই ল'লোঁ। এতিয়া কলকেইটা এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। কলখিনি কাটি লোৱাৰ পিছত ফৰ্ক এখনেৰে হেঁচি ভাঙি লৈছোঁ। এইখিনি মিহি হৈ যোৱালৈ ভালদৰে পিটিকি ল'ম। আপোনালোকে এই কলকেইটা মিক্সাৰ গ্ৰাইণ্ডাৰত পেষ্ট বনাই ল'বও পাৰে, তেতিয়া সোনকালে হৈ যাব। কেকত দিবলৈ ব্যৱহাৰ কৰা কলকেইটা অলপ বেছি পকা ল'লে ভাল হয়, তেতিয়া সহজতে কলখিনি মিহিকৈ পেষ্ট বনাই ল'ব পৰা যায়। এয়া কলখিনি মিহিকৈ পেষ্ট বনাই ল'লোঁ। এতিয়া ইয়াতে একাপৰ 4/3 মিহিকৈ গুড়ি কৰি লোৱা চেনি দি দিলোঁ আৰু লগতে একাপৰ 3/1 ৰিফাইন তেল দিছোঁ। গোটেইখিনি ভালদৰে মিহি হৈ যোৱালৈ 2 মিনিটমান ফেটি ল'ম। ইয়াতে আপোনালোকে গুড়ি চেনিৰ ঠাইত গোটা চেনি ব্যৱহাৰ কৰিবও পাৰে, কিন্তু গুড়ি কৰি লোৱা চেনি দিলে এইখিনি ফেটোতে কম সময়ৰ ভিতৰতে মিহি হৈ পৰে। কল আৰু চেনিৰ মিক্সাৰখিনি ধুনীয়াকৈ মিহি হৈ পৰিছে। এয়া আধা চামুচ ভেনিলা এছেঞ্চ দিলোঁ। আকৌ এইখিনি মিলাই দিছোঁ। ইয়াতে আপোনালোকে ভেনিলা এছেঞ্চ নাথাকিলে 2টা ইলাচি গুড়ি কৰিও দিব পাৰে। এতিয়া এটা বাতিত এইটো কাপেৰে 1.5 কাপ আটা লৈছোঁ। ইয়াতে আপোনালোকে আটাৰ ঠাইত ময়দা ব্যৱহাৰ কৰিবও পাৰে। এয়া এচামুচ বেকিং পাউডাৰ দি দিলোঁ। লগতে এচামুচৰ 4/1 বেকিং ছ'ডা দিছোঁ। গোটেইখিনি এবাৰ মিলাই ল'ম। কেকত দিবলৈ ব্যৱহাৰ কৰা সকলোখিনি বস্তু মই একেটা কাপেৰে জুখি দিছোঁ। এতিয়া আগতে ফেটি থোৱা কলৰ মিক্সাৰখিনি লৈছোঁ। ইয়াতে আটাখিনি দি ল'লোঁ। এতিয়া আটা আৰু কলৰ মিক্সাৰখিনি মিক্স কৰি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে এটা লাইক কৰি দিব আৰু আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডৰ মাজত আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। এইখিনি মিক্স কৰি লোৱাৰ পিছত এয়া আধা কাপ গাখীৰ লৈছোঁ। গাখীৰখিনি অলপ অলপকৈ দি এইখিনি মিক্স কৰি ল'ম। এই গাখীৰখিনি মই গৰম কৰাৰ পিছত ঠাণ্ডা কৰি লৈছোঁ। গাখীৰখিনি এবাৰতে বেছিকৈ দি ল'ব নালাগে, নহ'লে মিক্সাৰটো বেছি পাতল হৈ যাব পাৰে। আৰু এইখিনি মিক্স কৰি থাকোঁতে লাহে লাহে ফেটিব লাগে, বেছি জোৰেৰে ফেটিলে কেকটো টান হৈ যাব পাৰে। কেকৰ মিক্সাৰটো মই 4-5 মিনিট সময় মিহিকৈ ফেটি ল'লোঁ। কল দি বনোৱা কেকৰ মিক্সাৰটো খুব বেছি পাতল কৰিব নালাগে, এনেকুৱা হ'লেই হৈ যাব। ইয়াতে মোৰ আধা কাপ গাখীৰেৰে হৈ গৈছে। আপোনালোকৰ মিক্সাৰটো ইয়াতকৈ বেছি ডাঠ হ'লে আৰু অলপ গাখীৰ মিক্স কৰি ল'ব পাৰে। এতিয়া এয়া এচামুচ নেমু ৰস দি ল'লোঁ। নেমু ৰসখিনি দি আকৌ এবাৰ ভালদৰে মিলাই লৈছোঁ। নেমু ৰস অলপ দি ল'লে কেকটো ধুনীয়া কোমল কোমল হ'ব আৰু কেকটো ভালকৈ ফুলি আহিব। এয়া আগতে বাটাৰ সানি থোৱা বাতিটো লৈছোঁ। ইয়াতে কেকৰ মিক্সাৰখিনি দি ল'লোঁ। চামুচ এখনেৰে অলপ মিক্সাৰটো মিলাই দিছোঁ। এতিয়া বাতিটো অলপ থপথপাই দি লৈছোঁ, তেতিয়া এয়াৰ বাবুলটো ওলাই যাব। আৰু এয়া বাতি এটাত অলপ টুটি ফুটি লৈছোঁ আৰু ইয়াতে এচামুচৰ 3/1 ময়দা দি মিক্স কৰি লৈছোঁ। এতিয়া টুটি ফুটিখিনি কেকৰ মিক্সাৰখিনিৰ ওপৰত অলপ অলপকৈ ছটিয়াই দি লৈছোঁ। টুটি ফুটিখিনিত অলপ ময়দা দি ল'লে কেকটো হোৱাৰ পিছত টুটি ফুটিখিনি ভিতৰলৈ সোমাই নোযোৱাকৈ থাকে। এতিয়া কেকটো বেক হ'বলৈ দিম। এটা কেৰাহী গেছৰ ওপৰত বহুৱাই দিছোঁ। মাজত এখন সৰু প্লেট দি লৈছোঁ। আপোনালোকে ইয়াতে প্লেটৰ ঠাইত এডাল সৰু ষ্টেণ্ড ব্যৱহাৰ কৰিবও পাৰে। এতিয়া কেৰাহীৰ ঢাকনিখন লগাই মিডিয়াম ফ্লেমত কেৰাহীটো 10 মিনিটমান সময়ৰ বাবে গৰম হ'বলৈ দিম। 10 মিনিটমান পিছত কেৰাহীৰ ঢাকনিখন আঁতৰাই লৈছোঁ। কেকৰ বাতিটো প্লেটখনত বহুৱাই দিছোঁ। এতিয়া আকৌ ঢাকনিখন লগাই কেকটো 50 মিনিটমান সময়ৰ কাৰণে বেক হ'বলৈ দিম। এইখিনি সময়ত গেছৰ ফ্লেমটো ল' কৰি ৰাখি দিছোঁ। প্ৰায় 50 মিনিটমান সময়ৰ পিছত কেৰাহীৰ ঢাকনিখন আঁতৰাই লৈছোঁ। এয়া চাওক কেকটো ধুনীয়াকৈ ফুলি আহিছে। এতিয়া শলা এডাল সোমোৱাই কেকটো সিজিছে নে নাই চাই ল'ম। এয়া চাওক শলাডালত একো লাগি অহা নাই, তাৰমানে কেকটো ধুনীয়াকৈ সিজি গৈছে। যদি কেকটো অলপ ভিজা ভিজা যেন হৈ থাকে তেতিয়া আপোনালোকে কেকটো 10 মিনিটমান আৰু সিজিবলৈ দিব পাৰিব।
এতিয়া কেকটো ঠাণ্ডা হ'বলৈ দিম। এয়া কেকটো ঠাণ্ডা হৈ গৈছে। চুৰি এখনেৰে কেকটো বাতিটোৰ পৰা এইদৰে অলপ অলপ এৰুৱাই লৈছোঁ। এখন প্লেট ওপৰত দি লৈছোঁ। এতিয়া কেকটো বাতিটোৰ পৰা উলিয়াই ল'ম। এয়া চাওক, আমাৰ কলেৰে বনোৱা কেক ৰেডি হৈ গ'ল। কেকটো দেখিবলৈ খুব ধুনীয়া হৈছে আৰু কেকটো খাবলৈও খুব টেষ্টি হয়। কেকটো এক পিচ কাটি উলিয়াই লৈছোঁ। আপোনালোকে এই কেকটো খুব সহজতে বনাব পাৰিব। তেনেহ'লে আজি ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।